Hello students, welcome to today's video. Today we are going to discuss about electric lines of force and electric dipole. In the previous classes we have already discussed about electric field and the lines of force due to isolated charges. Here I have drawn two isolated charges. So in these two charges we can see that one is a positive charge and one is a negative charge. Here the electric lines of force tend to move outwards, that is আমি অলৰেডি ডিসকাস কৰিছো যে ইয়া যদি এটা পজিটিভ চাৰ্জ থাকে আৰু আমি ইয়াৰ ওচৰলে এটা টেষ্ট চাৰ্জ প্লাস কিউ নট চাৰ্জ এটা যদি ইয়াৰ ওচৰলে আনো তেতিয়া হলে এই পজিটিভ চাৰ্জটোৱে প্লাস কিউ নট চাৰ্জটোক ৰিপেল কৰিব ৰিপেল কৰাৰ ফলত এই পজিটিভ চাৰ্জটো পা এই কিউ নট চাৰ্জটো আঁতৰি যাবলৈ আৰম্ভ কৰিব ইয়াৰ এই কিউ নট ফোৰ্সটোৰ ওপৰত এটা ফোৰ্স এক্সাৰ্ট হ'ব যিটো ফোৰ্সৰ কাৰণে এই পজিটিভ চাৰ্জটোৱে এই কিউ নট চাৰ্জটোক আঁতৰাই পঠিয়াব ঠিক আছে তো যোনটো ডাইৰেকশ্যনত এই টেষ্ট চাৰ্জটো কিউ নট চাৰ্জটো মুভ কৰিছে আউটৱাৰ্ড ডাইৰেকশ্যনত সেই ডাইৰেকশ্যনত যদি আমি এটা লাইন আকো তেতিয়া হলে সেই লাইনটো কোৱা হয় লাইন অফ ফোৰ্স ঠিক তেনেকৈ যদি টেষ্ট চাৰ্জটো আমি এফালে পানো তেতিয়া হলে এই টেষ্ট চাৰ্জটো এটো পজিটিভ চাৰ্জে ৰিপেল কৰিলে কি হ'ব আমি আউটৱাৰ্ড ডাইৰেকশ্যনত এটা ফোৰ্স পাম বা এটো ডাইৰেকশ্যনত আমি ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন পাম ফৰ এ পজিটিভ চাৰ্জ ঠিক আছে যদি আমি এটা নেগেটিভ চাৰ্জ কনসিডাৰ কৰো তেতিয়া হলে এই নেগেটিভ চাৰ্জটোক আমি যদি এটা টেষ্ট চাৰ্জ ইয়াৰ ওচৰলৈ আনো সেই টেষ্ট চাৰ্জটোক এই নেগেটিভ চাৰ্জটোৱে এট্ৰেক্ট কৰিব হয়নে এটা নেগেটিভ আছে এটা পজিটিভ আছে তো এই নেগেটিভ চাৰ্জটোৱে এই টেষ্ট চাৰ্জটোক এট্ৰেক্ট কৰিব এট্ৰেক্ট কৰাৰ ফলত এই চাৰ্জটো কোনফালে মুভ কৰিব টুৱাৰ্ডছ দিস নেগেটিভ চাৰ্জ তো আমি ইয়াত লাইনছ অফ ফোৰ্স বিলাক কোনটো ডাইৰেকশ্যনত পাওঁ টুৱাৰ্ডছ দ্য নেগেটিভ চাৰ্জ ঠিক আছে তো আমি যোনটো ডাইৰেকশ্যন ফোৰ্স পাইছো সেইটো ডাইৰেকশ্যনত আমি ইলেক্ট্ৰিক ফিল্ডটো ৰিপ্ৰেজেন্ট কৰো তো ইয়াত আমি যদি ইলেক্ট্ৰিক ফিল্ডটো আঁকিবলৈ যাওঁ ফৰ দিস কিউ চাৰ্জ which is a positive charge and this negative charge তেতিয়া হলে আমি ইয়াত ভিসিনিটিত এটা পজিটিভ চাৰ্জ যেটো আমি টেষ্ট চাৰ্জ বুলি কৈছো এই টেষ্ট চাৰ্জ এটা লৈ আহিছো এই পজিটিভ চাৰ্জটো ওচৰলে এটা টেষ্ট চাৰ্জ লৈ আহিছো ঠিক তেনেকৈ এটো কেছত এই নেগেটিভ চাৰ্জটো ওচৰলে আমি এই ইউনিট পজিটিভ চাৰ্জটো বা যিকোনো এটা টেষ্ট চাৰ্জ লৈ আহিছো যেটো পজিটিভ হয় ঠিক আছে এতিয়া এটো পজিটিভ চাৰ্জে এটো পজিটিভ চাৰ্জক ৰিপেল কৰাৰ ফলত এই চাৰ্জটো টেষ্ট চাৰ্জটো এটো ডাইৰেকশ্যন মুভ কৰিবলৈ টেন্ড কৰিব ঠিক আছে ইট টেন্ডস টু মুভ ইন দিস ডাইৰেকশ্যন ঠিক তেনেকৈ এটো নেগেটিভ চাৰ্জ হয় এই পজিটিভ চাৰ্জটোক এট্ৰেক্ট কৰাৰ কাৰণে কি হ'ব দিস টেষ্ট চাৰ্জ would move in this direction towards the left towards the charge minus q ঠিক আছে তো আমি যদি ফোৰ্সৰ ডাইৰেকশ্যন ফাৰ্স্ট কেছটো থাকিবলৈ যাওঁ তেতিয়া ফোৰ্সৰ ডাইৰেকশ্যন আউটৱাৰ্ড ডাইৰেকশ্যনত থাকিব সেইকাৰণে আমি ইয়াত এফ ডি ৰিপ্ৰেজেন্ট কৰিছো ইলেক্ট্ৰিক ফিল্ড আমি সেম ডাইৰেকশ্যনত পাম সো ইলেক্ট্ৰিক ফিল্ড উইল বি along this direction আমি দুটা ভেক্টৰ দি ৰিপ্ৰেজেন্ট কৰিছো এটা ইলেক্ট্ৰিক ফিল্ড আৰু এটা হৈছে ফোৰ্স ভেক্টৰ in this case আমি কি কৰিছো যেটো ইলেক্ট্ৰিক ফিল্ড হেতু ইনৱাৰ্ড ডাইৰেকশ্যন হ'ব যেহেতু ফোৰ্স টু ইনৱাৰ্ড ডাইৰেকশ্যন আছে টুৱাৰ্ডছ দ্য চাৰ্জ মাইনাস কিউ তো ইয়াত কি কৰিছো আমি ফোৰ্স টু ৰিপ্ৰেজেন্ট কৰিছো এফ ভেক্টৰ ৰিপ্লাই আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন এফালে হ'ব লেফট টুৱাৰ্ডছ দ্য লেফট তো এটো ডাইৰেকশ্যন আমি ইলেক্ট্ৰিক ফিল্ড ই টু ৰিপ্ৰেজেন্ট কৰিছো ঠিক আছে নেক্সট আমি চাব লাগিব ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু আ পইণ্ট চাৰ্জ তো ইয়াত আমি কি কৰিছো এটা পইণ্ট চাৰ্জ লৈছো কিউ পইণ্ট চাৰ্জ বুলি ক'লে বহুত সৰু চাৰ্জ এটা বহুত স্মল ভ্যালু চাৰ্জ এটা লৈছো ঠিক আছে তাৰ এতিয়া এই ফিল্ড এটো চাৰ্জৰ কাৰণে কিউ চাৰ্জটোৰ কাৰণে আমি এটো পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ভ্যালু কিমান পাম হেতু আমি ইয়াত উলিয়াব লাগে বা ডিসকাস কৰিব লাগে ঠিক আছে তো আমি ইয়াত কি কৰিছো এটা পইণ্ট চাৰ্জ লৈছো কিউ তাৰ হেতু এই চাৰ্জটোৰ কাৰণে এই পি পইণ্টত এই কিউ চাৰ্জটো ও পইণ্টত আছে তো আমি যেহেতু আমি জানো যে এটা চাৰ্জৰ কাৰণে তাৰ চাৰিওকাষে এখন ইলেক্ট্ৰিক ফিল্ড ডেভেলপ হয়নে তো এই চাৰ্জটোৰ কাৰণে এটা ইলেক্ট্ৰিক ফিল্ড ডেভেলপ হ'ব সেই ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰত যিকোনো এটা পইণ্টত যদি যেটো পি পইণ্ট লৈছো এই পইণ্টত যদি আমি এটা টেষ্ট চাৰ্জ কিউ নট আনো যেটো পজিটিভ হয় তেতিয়া কি হ'ব এটো পজিটিভ লৈছো চাৰ্জ এটো পজিটিভ চাৰ্জ লৈছো তো ৰিপেল হলে আমি ফোৰ্সৰ ডাইৰেকশ্যন এটো চাৰ্জৰ ওপৰত এক্ট হৈ থকা ফোৰ্সৰ ডাইৰেকশ্যন কোনটো ডাইৰেকশ্যনত পাম এফালে পাম ঠিক আছে তো এই ফোৰ্সৰ ডাইৰেকশ্যনটোক আমি এফ দি ৰিপ্ৰেজেন্ট কৰিছো distance between these two charges আমি small r বুলি ধৰিছো তো what will be the force experienced by the charges এই দুইটা চাৰ্জে এটো চাৰ্জে যেটো ইয়াৰ ওপৰত ফোৰ্স এক্সাৰ্ট কৰিব ঠিক তেনেকৈ এটো চাৰ্জে ইয়াৰ ওপৰত এটা ফোৰ্স এক্সাৰ্ট কৰিব যেটো both the charges are positive in nature ঠিক আছে তো এই দুটা চাৰ্জে যেটো ফোৰ্স এক্সাৰ্ট কৰিব এক্সপেৰিয়েন্স কৰিব হেকিটা ইকুৱেল হ'ব কেনেকৈ পাম আমি হেতু কেনেকৈ উলিয়াম আমি ইউজিং কুলম্বছ ল তো কুলম্বছ ল মতে ফোৰ্সৰ ডেফিনেশন কি আছে হেতু তোমালোকে অলৰেডি পাই আহিছা ঠিক আছে তো ইয়াত আমি কি কৰিম জাস্ট ফোৰ্সৰ ফৰ্মুলাটো লিখিম ফোৰ্স 1/4 পাই এপসিলন নট যেটো ভ্যালু আছিল হেতুক আমি k দি ৰিপ্ৰেজেন্ট কৰিছো
Q naught যেটো product of the charges আছিলে তো Q first charge to Q আছে second charge Q naught এটো আমি Q into Q naught লিখিলো divided by the distance square তো ইয়াত আমি distance to square কৰি দিছো হল this is the force experienced by both the charges ঠিক আছে তো এটা আমি ইলেক্ট্রিক ফিল্ড ইন্টেন্সিটি এই পয়েন্টৰ কেনে কৰিলাম ইলেক্ট্রিক ফিল্ড ইন্টেন্সিটি আমি অলৰেডি ডিসকাস কৰি আহিছো যে E will is equal to the force experienced per unit test charge F divided by Q naught ঠিক আছে তো ইয়াত force আমি কিমান পাইছো k q naught divided by r square ইয়াত আমি হেতুৱে লিখিছো force অৰ ঠাইত k q এটো ভেক্টৰ হ'ব k q naught divided by r square লিখিলো তলত divided by q naught আছিলে তো এটো q naught লিখিলো q naught আৰু q naught cancel হৈ যাব থাকি যাব k q divided by r square this is a very important formula for the electric field ঠিক আছে তো এই ফৰ্মুলাটো সদায় মনত ৰাখিবা যে E which is the electric field intensity at any point inside an electric field E that is equal to kq divided by r square বহুত important formula ঠিক আছে তো ইয়াপা আমি কি গম পাইছো যে electric field E is inversely proportional to the distance square of the distance ঠিক আছে তো E is inversely proportional to 1 by r square next আমি electric lines of force বা electric field lines discuss কৰিব লাগিব so now let's discuss about electric lines of force or the electric field lines so first let us see its definition what is electric line of force or what is an electrical field line so it is the path straight or curved along which a unit positive charge would move if it is free to do so in an electric field so ইয়াৰ কাৰণে আমি ডিসকাশনটো অলৰেডি কৰিয়ে আহিলো সো ইয়াত কি হৈছে এটা চাৰ্জ লৈছো এই চাৰ্জটো কাৰণে এটা ইলেক্ট্ৰিক ফিল্ড পাম আমি হয়নে তো ইলেক্ট্ৰিক ফিল্ডটো কাৰণে যদি আমি এটা টেস্ট চাৰ্জ ইয়াৰ ওচৰলৈ আনো যেটো আমি ইন দিস কেস আমি কিউ নট চাৰ্জটো আনিছিলো সেই কিউ নট চাৰ্জটো ইয়াৰ ওচৰলৈ আনিলে সেই কিউ নট চাৰ্জটো ৰিপেল হ'ব এতিয়া এই টেস্ট চাৰ্জটো বা ইউনিট পজিটিভ চাৰ্জটা যদি আমি এটো +1 কুলম হিচাপে লও ইউনিট বুলি কৈছো তো +1 কুলম হ'ব যদি আমি এই টেস্ট চাৰ্জটো ইউনিট পজিটিভ চাৰ্জটো যদি এই চাৰ্জটো ওচৰলৈ আনো তেতিয়া কি হ'ব এটো ৰিপেল হলে এই চাৰ্জটো মুভ কৰিব কোনোবা এটা ডাইৰেকচনত ইন দিস কেস এটো ডাইৰেকচন মুভ কৰিছে হয়নে যোটো ডাইৰেকচন আমি ফোর্স পাইছো এটো ডাইৰেকচনত মুভ কৰিছে ঠিক তেনেকৈ যদি আমি যিকোনো এটা চাৰ্জ ললো সেই যিকোনো এটা চাৰ্জৰ ওচৰলৈ যদি আমি এটা ইউনিট পজিটিভ চাৰ্জ আনো তেতিয়া হলে সেই ইউনিট পজিটিভ চাৰ্জটোৰ ওপৰত এটা ফোর্স এক্সাৰ্ট হ'ব ফোর্স এক্সাৰ্ট হোৱাৰ কাৰণে সেই ইউনিট পজিটিভ চাৰ্জটো যদি ফ্ৰী হৈ থাকে মুভ কৰিবৰ কাৰণে ইনসাইড দ্য ইলেক্ট্ৰিক ফিল্ড তেতিয়া হলে সেই ইউনিট পজিটিভ চাৰ্জটো যিকোনো এটা ডাইৰেকচনত মুভ কৰিব যোনটো ডাইৰেকচনত ফোর্সটো এক্সাৰ্ট হৈছে বা যোনটো ডাইৰেকচনত আমি মুভমেন্টটো পাইছো যোনটো ডাইৰেকচনত টেস্ট চাৰ্জটো মুভ কৰিছে হেতু ডাইৰেকচনত আমি যদি এটা লাইন আকো তেন্তে সেই লাইনডালে কি বুজাব ইলেক্ট্ৰিক লাইন অফ ফোর্স ঠিক আছে তো আমি ইয়াত কি আকিছো কি লিখিছো ডেফিনিশনটো it is a path straight or curved a path to straight path হ'ব পাৰে যেটো আমি ইয়াত আকিছো এটো straight path হয় ঠিক তেনেকৈ যদি দুটা চাৰ্জ আহি যায় তেতিয়া হলে আমি এটা কার্ভড লাইন পাম ঠিক আছে দেখনি আমি পিছত ডিসকাস কৰিম ফাৰ্স্টত আমি ডেফিনিশনটো পঢ়িলো it is a path straight or curved along which a unit positive charge would move unit positive charge টা যোনটো ডাইৰেকচন মুভ কৰিব if it is free to do so যদি হি ফ্ৰী হৈ থাকে ইনসাইড দা ইলেক্ট্ৰিক ফিল্ড ঠিক আছে তো যোনটো ডাইৰেকচনত পজিটিভ unit positive charge to move কৰিছে বা টেস্ট চাৰ্জ to move কৰিছে under the effect of another charge which has an electric field that line of motion or that direction of motion gives us the electric field line ঠিক আছে এতিয়া the direction of motion of the unit positive charge gives us the direction of the lines of force তো যোনটো ডাইৰেকচনত unit positive charge to move কৰিব হেতু ডাইৰেকচনত আমি lines of force or direction to পাম ঠিক আছে the electric lines of force is a very important topic from the point of examination point of view তো তাৰ কাৰণে আমি কিছুমান প্ৰপাৰ্টি ষ্টাডি কৰিব লাগিব ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্সৰ প্ৰপাৰ্টি কিছুমান ষ্টাডি কৰিব লাগিব তালে যোৱা আগতে আমি ফাৰ্স্ট কি কৰো এটা প্লেন শীট অফ চাৰ্জ লৈছো ইয়াত সো ইয়াৰ কাৰণে ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্স বিলাক কেনেকুৱা হয় চাম তো আমি কৈ আছো যে ইয়াত যদি এটা পজিটিভ চাৰ্জ থাকে পজিটিভ চাৰ্জটোৰ কাৰণে কি হ'ব ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্স বিলাক আউটৱাৰ্ড ডাইৰেকচনত হ'ব তো এখন যদি আমি এটা শীট অফ চাৰ্জ লওঁ য'ত পজিটিভ চাৰ্জ আছে তো এই পজিটিভ চাৰ্জ বিলাকৰ প্ৰত্যেকটো পজিটিভ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্স বিলাক কোনটো ডাইৰেকচনত থাকিব আউটৱাৰ্ড ডাইৰেকচনত থাকিব ঠিক আছে তো আমি এই ডায়াগ্ৰামটোত কি আকিছো ইলেক্ট্ৰিক লাইনছ অফ ফোৰ্স বিলাক আমি আউটৱাৰ্ড ডাইৰেকচনত ৰাখিছো আমি ইলেক্ট্ৰিক ফিল্ডটো এনেকৈ ই দি বুজাও এটো হৈছে ডাইৰেকচন অফ ইলেক্ট্ৰিক ফিল্ড এতিয়া এটা কথা মন কৰিবা যে charge always resides on the surface of a conductor যদি আমি এটা কন্ডাক্টৰ ললো তেতিয়া হলে সেই কন্ডাক্টৰটোৰ সাৰফেসত হে সদায় চাৰ্জ বিলাক ৰিসাইড কৰে সেই কন্ডাক্টৰটোৰ সাৰফেসত হে সদায় চাৰ্জ বিলাক থাকিব তাৰ ভিতৰত নাথাকে কিন্তু কেতিয়াও ঠিক আছে আৰু হেতু কাৰণে যেহেতু চাৰ্জ বিলাক সাৰফেসত থাকে হে কাৰণে আমি ইলেক্ট্ৰিক ফিল্ড লাইনছ এটা কন্ডাক্টৰৰ ভিতৰত কেতিয়াও নাপাও ঠিক আছে হেতু এটা প্ৰপাৰ্টি হয়
তো ইলেক্ট্ৰিক ফিল্ড লাইন যদি এটা কণ্ডাক্টৰৰ ভিতৰত নাথাকে তাৰ মানে কি ইলেক্ট্ৰিক field will also be equal to 0 inside the conductor ঠিক আছে the electric field inside the conductor is always 0 since charge always resides on the surface of a conductor eto hogol eta plain sheet of charge karone ami salu electric field direction thik teneke jodi ami eta positive charge lelo q1 tar usorte aru eta charge ase eto eta negative charge hai -q2 boli likhisu eto q1 charge eto -q2 charge so in this case the lines of force will be like this ঠিক আছে তো এই লাইন্স অফ ফোর্স বিলাক কো পাই আছে সোৱাচোন আমি এৰো টু কোন ফালে দিছো এটো ডাইৰেকশন দিছো লাইন্স অফ ফোর্স অলওয়েজ arises from the positive charge and ends at a negative charge or we can say that lines of force always arises from the surface of a positively charged body and ends at the surface of a negatively charged body ঠিক আছে তো আমি ফার্স্টত এটা লাইন আঁকিছো তো এটা হৈছে ইলেক্ট্ৰিক ফিল্ড লাইন যোনটো ডাইৰেকশনত এটো চাৰ্জ ইয়াক ওপৰত এটা ফোর্স এক্সাৰ্ট কৰিব হেতু আমি এনেকুৱা আঁকিছো তো ইয়াত কি হৈছে ইলেক্ট্ৰিক লাইন্স অফ ফোর্স বিলাক এটো বডি পা ওলাইছে কত সোমাইছেগে ইয়াত সোমাইছেগে ঠিক তেনেকে ইয়াৰ পৰা ইলেক্ট্ৰিক লাইন্স অফ ফোর্স এৰাইজ হৈছে ইয়াত গৈ এন্ড হৈছে এটো কাৰণে ইলেক্ট্ৰিক লাইন্স অফ ফোর্স ইয়াৰ পৰা এৰাইজ হৈছে আৰু গৈ পেলাই এটো সেকেন্ড চাৰ্জ -q2 ত এন্ড হৈছে ঠিক আছে তো আমি কিয়াত কি পাইছো যে q1 চাৰ্জ তো কাৰণে ইলেক্ট্ৰিক লাইন্স অফ ফোর্স বিলাক আউটওয়ার্ড ডাইৰেকশন মুভ কৰিছে দেখিছেনে যেটো তো পজিটিভ চাৰ্জ হয় তো পজিটিভ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক লাইন্স অফ ফোর্স বিলাক আউটওয়ার্ড ডাইৰেকশন মুভ কৰিছে ঠিক তেনেকে এটো নেগেটিভ চাৰ্জ হয় তো নেগেটিভ চাৰ্জ তো কাৰণে লাইন্স অফ ফোর্স বিলাক ইনওয়ার্ড ডাইরেকশন মুভ কৰিছে বা লাইন্স অফ ফোর্স বিলাক আমি ইনওয়ার্ড ডাইরেকশন পাইছো হয়নে তো ইয়াত কি পাইছো এটো ডাইরেকশনত আমি লাইন্স অফ ফোর্স বিলাক পাইছো যদি দুটা চাৰ্জ সিমিলাৰ হয় যদি দুটা চাৰ্জ পজিটিভলি লও আমি q1 আৰু q2 তেতিয়া হলে লাইন্স অফ ফোর্স বিলাক এনেকুৱা হ'ব q1 চাৰ্জ তো কাৰণে আমি আউটওয়ার্ড ডাইরেকশনত পাম ইলেক্ট্ৰিক ফিল্ড লাইন্স আৰু এটো q2 চাৰ্জ যেটো পজিটিভ হয় হেতু কাৰণে আমি আউটওয়ার্ড ডাইরেকশনত লাইন্স অফ ফোর্স বিলাক পাম এটা যদি আমি দুটা চাৰ্জ এনেকে ৰাখো q1 আৰু q2 এটো চাৰ্জৰ কাৰণে এটা ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব হয়নে যিকোনো এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি এটা পাম আমি ঠিক তেনেকে এটো চাৰ্জৰ কাৰণে এটা ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব যেটো কাৰণে আমি এই ইলেক্ট্ৰিক ফিল্ডখনৰ ভিতৰত যিকোনো এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিটো ক্যালকুলেট কৰিব পাৰিম হয়নে এতিয়া ইয়াৰ কাৰণে যেটো ইলেক্ট্ৰিক ফিল্ড আছে আৰু ইয়াৰ কাৰণে যেটো ইলেক্ট্ৰিক ফিল্ড আছে সেই ইলেক্ট্ৰিক ফিল্ড গিটাত যেটো পইণ্টত net electric field to 0 hobo mane ei duta charger major point jitu pointot net electric field to 0 hobo for both these charges hetu point ok ami neutral point buli ko to at this point jitu ami neutral point buli koiso at this point the electric field will become 0 ঠিক আছে তো electric field intensity at this point will become 0 and this point is called the neutral point distance kita ami yat r loisu from the distance between the charges yet kiman hoibo twice r hoibo ঠিক আছে এই বস্তুটো আমাক ডাইপোল করতে দরকার হবে তো আমি জাস্ট এনেকে আঁকি লৈছো নেক্সট আমি properties of lines of force পঢ়িব লাগিব তো what are the properties of lines of force first property to কি হৈছে these are discontinuous curves it starts from the surface of a positively charged body and end at the surface of a negatively charged body আমি অলরেডি কই আছো যে এই ডায়াগ্রামটোত it starts from a positively charged body and lines of force end at the surface of a negatively charged body ঠিক আছে এটা সেকেন্ড পয়েন্ট এটা ইম্পর্টেন্ট পয়েন্ট হয় সেকেন্ড পয়েন্ট এটা ইম্পর্টেন্ট পয়েন্ট যেটা আমি লিখিছো the tangent to the lines at any point gives the direction of the electric field intensity at that point the tangent to the lines at any point gives the direction of electric intensity at that point so এই ডায়াগ্রামটোত এই পয়েন্টটো কি বুজাইছে এইবিলাক আমি লাইন্স অফ ফোর্স আকিছো এই লাইন্স অফ ফোর্সৰ যিকোনো এটা পয়েন্টত যদি আমি এটা ইলেক্ট্ৰিক পয়েন্ট কনসিডার কৰো which is inside the electric field তেতিয়া হলে এই পয়েন্টত যদি আমি এটা টেনজেন্ট আকি দিও এই টেনজেন্টডাল আমি কোত আকিছো on this line of force এটা লাইন অফ ফোর্স আছে এই লাইন অফ ফোর্সৰ ওপৰত যিকোনো এটা পয়েন্টত আমি এটা টেনজেন্ট আকি দিছো যোনটো ডাইৰেকশন টেনজেন্টটো পাম হে ডাইৰেকশনটোৱে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশনটো দিব কিয় দিছে এটো কাৰণ আমি ইয়াত কৈছিলো যে লাইন্স অফ ফোর্স কি হয় এটা পজিটিভ চাৰ্জ যদি আমি আনো বা বেলেগ এটা চাৰ্জ যদি এটা চাৰ্জৰ ওচৰলৈ আনো তেতিয়ালে যোনটো ডাইৰেকশনত হে ইউনিট পজিটিভ চাৰ্জটো মুভ কৰিব হেতু ডাইৰেকশনে আমাক ইলেক্ট্ৰিক লাইন অফ ফোর্সৰ ডাইৰেকশনটো দিব বা ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন দিব তো এট দিস পয়েন্ট এই চাৰ্জটো কোনফালে মুভ কৰে এখানে যদি এটা পজিটিভ চাৰ্জ আছে ইউনিট পজিটিভ চাৰ্জ প্লাস q আছে তেতিয়ালে হে চাৰ্জটো কোনফালে মুভ কৰিব হি টেনজেন্সিয়েল ডাইৰেকশন মুভ কৰিবলৈ চেষ্টা কৰিব তো যোনটো ডাইৰেকশনত টেনজেন্টাল আকিছো আমি হেতু ডাইৰেকশনত আমি ডাইৰেকশন অফ ফোর্স পাম বা ইলেক্ট্ৰিক ফিল্ড পাম ঠিক আছে তো আমি সেই কাৰণে ইয়াত লিখিছো যে টেনজেন্ট টু দ্য লাইন অফ ফোর্স এট এনি পয়েন্ট
gives the direction of the electric field intensity at that point. Next, it is very important point. This is very important from the examination point of view. The third point is the two lines of force cannot intersect. Two lines of force cannot intersect mane ki if two lines of force intersect at a point, then at the point of intersection the electric field will have two directions, which is not possible. So ami yat keneke akise swa jikono eta point consider korisu he point to jodi ami tangent akibole jao efale eta tangent palo hoy na যদি এই একেটা পয়েন্টতে আউটডাল যদি লাইন অফ ফোর্স এনেকুৱাকৈ আহিছে যেনিবা তো এনেকুৱাকৈ লাইন অফ ফোর্স এডাল পালে তাৰ টেনজেনশিয়াল ডাইৰেকশ্যন যদি আমি আঁকিবলৈ যাওঁ তেতিয়াহ'লে এইটো ডাইৰেকশ্যনত এডাল টেনজেন্ট পাম হয়নে দ্যাট মিন্স কি এট দিছ পইণ্ট আমি ফাৰ্ষ্ট লাইন অফ ফোর্স যিটো চাইছিলোঁ সেইটো কাৰণে এটা টেনজেন্ট আঁকিলে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনতে এইটো ডাইৰেকশ্যনত পাইছোঁ হয় ঠিক তেনেকৈ যদি একেটা পইণ্টতে আউটডাল লাইন অফ ফোর্স আহিছে তেন্তে সেই লাইন অফ ফোর্সডালৰ কাৰণে আমি আউটডাল টেনজেন্ট ইয়াত আঁকিব পাৰোঁ আউটডাল টেনজেন্ট ইয়াত আঁকিব পাৰিছোঁ মানে কি সেই টেনজেন্টডালে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনো দিব এট দিছ পইণ্ট হয়নে তো আমি একেটা পইণ্টতে কি পাইছোঁ দুটা ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন পাইছোঁ উইচ ইজ নট পচিবল ঠিক আছে তো এটা পইণ্টত যে এটা পাৰ্টিকুলাৰ পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন দুটা তিনিটা হ'ব নোৱাৰে এটাতকৈ বেছি হ'ব নোৱাৰে জাষ্ট ইয়াত এটা পইণ্টত অকল এটাহে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন হ'ব পাৰিব ঠিক আছে তো সেইটো কুৱেশ্যন বহুতেই ইম্পৰ্টেণ্ট হয় কেতিয়াবা এক্সামিনেশ্যনত সোধে তোমালোকক যে why two lines of force cannot intersect each other ৰিজনটো কি হয় যে if two lines of force intersect at a point, then at the point of intersection the electric field will have two directions, which is not possible. Next, 4.2 the line of force are always normal to the surface of a conductor. তো আমি ইয়াত যেটো ডায়াগ্ৰাম আঁকিছিলোঁ ইয়াত লাইন্স অফ ফোর্স বিলাক কেনেকুৱা হৈছে দেখিছানে ইয়াত নৰ্মেল হৈছে মানে এই সাৰফেসখনৰ লগত পাৰপেন্ডিকুলাৰ হৈ আছে ইয়াত কেতিয়াও এটা কণ্ডাক্টৰ সাৰফেসৰ লগত প্যাৰেলালি লাইন্স অফ ফোর্স থাকিব নোৱাৰে লাইন্স অফ ফোর্স বিলাক সদায় কেনেকুৱা হয় পাৰপেন্ডিকুলাৰ বা নৰ্মেল টু দ্য সাৰফেস ফিফথ পইণ্ট কি হয় এটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় তো লাইন্স অফ ফোর্স ডাজ নট পাস থ্ৰু আ কণ্ডাক্টৰ আমি অলপ আগতে কৈছোঁ যে এটো কেছত যেটো আঁকিছিলোঁ যে পজিটিভ চাৰ্জেছ অৰ দ্য চাৰ্জেছ অলৱেজ ৰিসাইড অন দ্য সাৰফেস অফ আ কণ্ডাক্টৰ দে ডাজ নট ৰিসাইড ইনসাইড আ কণ্ডাক্টৰ ঠিক আছে তো যেহেতু সাৰফেসত আছে চাৰ্জ বিলাক তো লাইন্স অফ ফোর্স অলসো ডাজ নট পাস থ্ৰু আ কণ্ডাক্টৰ দ্যাট ইজ অলপ আগতে কৈ আহিলোঁ যে ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ কণ্ডাক্টৰ ইজ অলৱেজ জিৰ' সিন্স দ্য চাৰ্জেছ ডু নট ৰিসাইড ইনসাইড আ কণ্ডাক্টৰ ঠিক আছে let's go to the next property which is the sixth property the region where lines of force are closer the electric field is strong and where the lines of force are farther apart the electric field is weak তো আমি ইলেক্ট্ৰিক লাইন্স অফ ফোর্স ক্লোজাৰ ক'ত পাওঁ যোনটো ঠাইত ইলেক্ট্ৰিক ফিল্ডটো ষ্ট্ৰেংথটো বেছি হয় বা ইলেক্ট্ৰিক ইণ্টেনচিটি ষ্ট্ৰেংথটো বেছি হয় সেইটো পইণ্টতে আমি লাইন্স অফ ফোর্স বিলাক ক্লোজাৰ পাওঁ অৰ ইন আদাৰ ৱৰ্ডছ উই কেন সে দ্যাট য'ত লাইন্স অফ ফোর্স বিলাক ক্লোজাৰ হয় সেইটো পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ডৰ ইণ্টেনচিটিটো বেছিকৈ পাওঁ বা ইলেক্ট্ৰিক ফিল্ডটো আমি সেইটো পইণ্টত ষ্ট্ৰং বুলি ক'ব পাৰোঁ এতিয়া আমি ইয়াত দুটা ডায়াগ্ৰাম আঁকিছোঁ ফাৰ্ষ্ট ডায়াগ্ৰামটোত এনেকুৱা এটা ইলেক্ট্ৰিক ফিল্ড আঁকিছোঁ তো ইয়াত স্পেচিং বিটুইন দ্য লাইন্স সমান হৈ আছে আৰু ইলেক্ট্ৰিক ফিল্ডটো ডাইৰেকশ্যন আমি এইটো ডাইৰেকশ্যন বুজাইছোঁ তাক আমি ই দি ৰিপ্ৰেজেণ্ট কৰিছোঁ ঠিক আছে তো ইয়াত আমি কি লৈছোঁ এইটো এটা ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড লৈছোঁ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডটো তিনিটা পইণ্ট লৈছোঁ এ বি এণ্ড চি এই তিনিটা পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটিটো কেনেকুৱা হ'ব সেইটোক যদি আমি এট দ্য পইণ্ট এ সেইটো আমি ই এ বুলি লিখোঁ এট দ্য পইণ্ট বি সেইটো আমি ই বি বুলি লিখোঁ আৰু এট দ্য পইণ্ট চি এইটো যদি আমি ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি ই চি বুলি লিখোঁ তেতিয়াহ'লে দ্য ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি উইল বি ইকুৱেল এট অল দ্য পইণ্টছ দেৰফৰ ই এ উইল বি ইকুৱেল টু ই বি হুইচ উইল বি ইকুৱেল টু ই চি কিয় হৈছে কাৰণ দিছ ইজ আ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ইন দ্য ছেকেণ্ড ডায়াগ্ৰাম উই হেভ ড্ৰন আ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড তো ইন দিছ কেছ হিয়াৰ উই কেন চি দ্যাট দ্য লাইন্স আৰ closer alright here the lines are closer ইয়াত আমি কি পাইছোঁ লাইন বিলাক আঁতৰে আছে the lines are farther apart from each other ঠিক আছে তো সিমিলাৰলি ইয়াত আমি গম পাইছোঁ যে এইটো পইণ্টত ইলেক্ট্ৰিক ফিল্ডটো যেটো হ'ব সেইটো ইলেক্ট্ৰিক ফিল্ডটো ষ্ট্ৰং হ'ব আৰু এট দিছ ৰিজন দ্য ইলেক্ট্ৰিক ফিল্ড উইল বি উইকাৰ কিয় হৈছে কাৰণ ইলেক্ট্ৰিক ফিল্ড লাইন্সবিলাক ইয়াত আঁতৰি আছে আৰু এইটো পইণ্টত ইলেক্ট্ৰিক লাইন্স অফ ফোৰ্সবিলাক ওচৰত আছে ঠিক আছে according to the sixth property the region where electric lines of force are closer the electric field will be stronger and the region where the lines of force are farther apart the electric field will be weaker ঠিক আছে তো ইয়াতো আমি তেনেকে আগৰ নিচিনাকে তিনটা পইণ্ট কনসিডাৰ কৰিছোঁ এ বি এণ্ড চি here a b e a will not be equal to
EB, which is also not equal to EC. So electric field at these three positions একে নহয়. Our next topic is electric dipole. Now what is an electric dipole? The electric dipole বুজিলে কি বুঝো? Basically diagram এটোৱে ডাই বুলি ক'লে আমি কি বুঝো? 2 বুঝো. তো ইয়াত কি থাকিব? দুটা চার্জ থাকিব. এগিটা ইকুয়াল চার্জ হয় বাট দে আর অপোজিট. ঠিক আছে, এটা প্লাস কিউ চার্জ, এটা মাইনাস কিউ চার্জ. তো আৰু তাহাঁতৰ মাজত এটা ডিষ্টেঞ্চ অফ সেপাৰেশ্যন আছে যেটোক আমি টুৱাইস এ বুলি লৈছোঁ. ইয়াত আগতে যিকেইটা কেছ কনচিডাৰ কৰিছিলোঁ আমি তাত আমি আৰ ধৰিছিলোঁ, কিন্তু ইয়াত আমি এ ধৰিছোঁ. ঠিক আছে, তো ইয়াত আমি কি কৰিছোঁ? ইট ইজ এ চিষ্টেম অফ টু ইকুৱেল এণ্ড অপোজিট চাৰ্জেছ ছেপাৰেটেড বাই আ স্মল ডিষ্টেঞ্চ. এইটো এটা ইলেক্ট্ৰিক ডাইপলৰ ডেফিনেশ্যন হয়. তো ইলেক্ট্ৰিক ডাইপলৰ ডেফিনেশ্যন মতে কি হয়? ইট ইজ এ চিষ্টেম অফ টু ইকুৱেল এণ্ড অপোজিট চাৰ্জেছ. দুটা ইকুৱেল চাৰ্জ আছে আৰু opposite charge আছে, এটা minus q এটা plus q separated by a small distance. That distance of separation কিমান লৈছো আমি twice a, which is a very small distance. ঠিক আছে, so this is the definition of an electric dipole, important from the examination point of view. Next আমি এটা example লৈছো. তো example আমি HCl molecule টো ল'ব পাৰোঁ. HCl টো তোমালোকে জানা কেমিষ্ট্ৰিত পাই আহিছা যে আমি ইয়াক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ? H plus Cl minus হিচাপে ৰিপ্ৰেজেণ্ট কৰোঁ. এই দুটা এটমৰ মাজত বা যিকেইটা আয়ন ফৰ্ম হৈছে সেই আয়নকেইটাৰ মাজত এটা ডিষ্টেঞ্চ অফ সেপাৰেশ্যন কিবা এটা আছে, হয়নে? ভেলুটো তোমালোকে হয়তো জানিব পাৰা. তো এই ডিষ্টেঞ্চ অফ সেপাৰেশ্যনটো ভেৰি স্মল হয়. ঠিক আছে, তো ইয়াত আমি কি পাইছোঁ? এটা পজিটিভ চাৰ্জ পাইছোঁ, এফালে এটা নেগেটিভ চাৰ্জ পাইছোঁ, উইচ আৰ ইকুৱেল এণ্ড অপোজিট. ঠিক আছে, তো দিছ চাৰ্জেছ আৰ ইকুৱেল এণ্ড অপোজিট এণ্ড দে আৰ ছেপাৰেটেড বাই স্মল ডিষ্টেঞ্চ. ইন দিছ কেছ উই কেন কনচিডাৰ দ্য HCl মলিকিউল টু বি আ ডাইপল. নেক্সট আমি পঢ়িব লাগিব ডাইপল মোমেণ্ট কি হয়. হোৱাট ইজ ইলেক্ট্ৰিক ডাইপল মোমেণ্ট? Let's see the definition. A vector whose magnitude is a product of the magnitude of one of the charges. I mean Q level also electric dipole moment is represented as P. Okay, so P di represent koro. Eto eta ki hoy? Eta vector hoy. Ami ya likhiso which is a vector whose magnitude is a product of the magnitude of one of the charges. One of the charges buli kole tar magnitude buli kole jikono eta charge loisu Q. ঠিক আছে, and the separation distance between the charges. তো ডিষ্টেঞ্চ অফ ছেপাৰেশ্যন বিটুইন দ্য চাৰ্জেছটো আমি টুৱাইছে লৈছোঁ. সেইকেইটা যদি আমি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমি ইলেক্ট্ৰিক ডাইপল মুভমেণ্টটো পাই যাওঁ. ঠিক আছে, উইচ ইজ এ ভেক্টৰ কোৱান্টিটি. ইয়াত চাৰ্জৰ ভেলু যিকোনো এটা চাৰ্জৰ মেগনিটিউডটো লৈ ল'লে হৈ যাব. নেগেটিভ বা পজিটিভ চাৰ্জটো ইয়াত কনচিডাৰ নকৰিলেও হ'ব, জাষ্ট মেগনিটিউডটো কনচিডাৰ কৰিলে হ'ল. লগতে ইয়াত ডিষ্টেঞ্চ অফ ছেপাৰেশ্যনটো টুৱাইছে পাইছিলোঁ, তো টুৱাইছে আমি লিখিছোঁ. ইয়াত আমি এটা ভেক্টৰ দিছোঁ, যিহেতু এটা unit vector আমি represent কৰিব পাৰিম from this vector, this point to this point, or from this charge to this charge. যেহেতু এইটো কলম, ইয়াৰ ইউনিটটো কি হ'ব? ইলেক্ট্ৰিক ডাইপল মোমেণ্টৰ ইউনিট কি হ'ব? এইটো কিউ আছে, কিউ কাৰণে আহি গ'ল কলম্ব, এণ্ড টুৱাইছে আছে. তো টুৱাইছে বুলি ক'লে ইয়াত মিটাৰত আহিব, SI ইউনিট মিটাৰ হয়. তো ইলেক্ট্ৰিক ডাইপল মোমেণ্টৰ SI ইউনিট কি হ'ব? কলম্ব মিটাৰ. ঠিক আছে, থেংক ইউ.